APSC 2020 ৰ ফলাফল প্ৰকাশ কৰাক লৈ বাধা আতৰিল শীঘ্ৰে ফলাফল দিবলৈ APSC কৰ্তৃপক্ষক নিৰ্দেশ হাইকোৰ্টৰ ভাষা কাকত প্ৰত্যাহাৰৰ কেবিনেট সিদ্ধান্তক বৈধতা আইনী মেৰপেছৰ বাবে ন্যায়ালয়ৰ মজিয়াত উলমি ৰৈছিল APSC 2020 ৰ মূল পৰীক্ষাত অৱতীৰ্ণ 1000 প্ৰাৰ্থীৰ ভৱিষ্যত APSC 2020 CCEৰ 331 পদৰ বাবে দিয়া হৈছিল বিজ্ঞাপন এই পদসমূহৰ বাবে মূল পৰীক্ষা অনুষ্ঠিত কৰিও হাইকোর্টৰ বাধাৰ বাবে ফলাফল প্ৰকাশ কৰিব পৰা নাছিল APSCয়ে কেছ কেবাটাও হৈছিল এটা বেচৰ কেছত যিসকল বৰাক উপত্যকাৰ বা যিসকল যিকেইখন ডিষ্ট্ৰিক্টৰ এক্সেমশ্যন পোৱা নাছিলে তেওঁলোকে উচ্চ ন্যায়ালয়ত আহিলে যে তেওঁলোককো ইকুৱেলি এক্সেমশ্যন দিব লাগে ফ্ৰম এপিয়াৰিং ইন দ্য লেংগুৱেজ পেপাৰ্ছ আৰু কিছু সংখ্যকে আহিলে যে তেওঁলোকক নিদিলে গোটেইখিনিৰ পৰা এক্সেমশ্যনটো উঠাই ল'ব লাগে লোকসেৱা আয়োগৰ 2020 মূল পৰীক্ষাৰ পূৰ্বে বৰ্তমানৰ চৰকাৰে কেবিনেট সিদ্ধান্তযোগে প্ৰত্যাহাৰ কৰে মাতৃভাষা কাকত যাৰ বাবে একাংশ প্ৰাৰ্থীয়ে কেবিনেট সিদ্ধান্তক প্ৰত্যাহ্বান জনাই ন্যায়ালয়ত দাখিল কৰে আবেদন আবেদনৰ শুনানি লৈ ন্যায়ালয়ে মূল পৰীক্ষা অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিয়ে যদিও ন্যায়ালয়ৰ অনুমতি নোলোৱাকৈ ফলাফল প্ৰকাশত বাধা APSCক যিকেইখন পিটিশ্যনত ফাৰ্ডাৰ এক্সেমশ্যনৰ কথা কৈছে সেই কিছুমান আপোনাৰ এলাউ কৰি দিছে আৰু যিটো PIL দাখিল কৰিছিলে য'ত অসমীয়া পেপাৰখন মেণ্ডেটৰী কৰিব লাগে বুলি কৈছিলে বা লেংগুৱেজ পেপাৰ মেণ্ডেটৰী কৰিব লাগে বুলি কৈছিলে সেইখন ডিছমিছ কৰিছে ডিছমিছ কৰাৰ উপৰি গুৱাহাটী উচ্চ ন্যায়ালয়ে যিটো সংশ্লিষ্ট কৰ্তৃপক্ষ তেওঁলোকক ৰিক্ৰুইটমেণ্ট প্ৰচেছটো ইমিডিয়েটলি কমপ্লিট কৰিবলৈ নিৰ্দেশ দিছে দীৰ্ঘ শুনানিৰ অন্তত শুকুৰবাৰে ৰায় প্ৰদান কৰি উচ্চ ন্যায়ালয়ে কেবিনেট সিদ্ধান্তৰ বিৰুদ্ধে তৰা আবেদন খাৰিজ কৰে ইয়াৰ লগতে APSC 2020ৰ CCEৰ ফলাফল প্ৰকাশ কৰাৰ অনুমতি দিয়ে APSC কৰ্তৃপক্ষক যেতিয়া কেছটো চলি আছিলে সেইখিনি সময়ত উচ্চ ন্যায়ালয়ত সময়ে সময়ে কিছুমান নিৰ্দেশ দিছিলে য'ত পৰীক্ষাখিনি পাতাৰ নিৰ্দেশ দিছিলে বা এলাউ কৰিছিলে APSCক কিন্তু তেওঁলোক গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ইণ্টাৰিম অৰ্ডাৰ দিছিলে য'ত কোৱা হৈছিলে যে ইউ কেন কণ্টিনিউ উইথ দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছ কিন্তু ফাইনেল ৰিজাল্টটো বা এপইণ্টমেণ্টটো দিয়াত বাধা আৰোপ কৰি ৰাখিছিলে আদালতৰ ৰায়ে এক প্ৰকাৰ স্পষ্ট কৰিলে যে এতিয়াৰে পৰা লোকসেৱা আয়োগৰ CCE পৰীক্ষাত নাথাকে মাতৃভাষা বিষয়ক কাকত ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ